ইয়া ধনী দুখীয়া বুলি একো নাই, ইয়াতে লাইন পাতি পাতি হাগিব লাগিব, মুতিব লাগিব। ৰব দেই, আপোনালোকক দেখাই আছো, মই আছিলো ইয়াতে ৰাতি, কাৰণ এতিয়া আমি যাব লাগে এটা বেলেগ চাইডত, আৰু এতিয়া আমি এটা আন্ধাৰ ৰাস্তাৰে গৈ আছো। ইমান ডেকা চলি, ডেকা পি এটাক আৰু খুৰা খুৰি কব পাৰি নেকি? মৰ্নিং ফ্ৰম হেৰি চেৰি ব্লছম ফেষ্টিভেল কেম্প চাইট, আৰু আমিতো আছো কেম্প চাইট। অ' মাই গড, ঐ ৰ'ব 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 ৰ'ব, অকণমান অকণমান অকণমান, ইয়ে কোন হে? মৰ্নিং ফ্ৰম মদনপুৰ কালাং। বাপৰে বাপ, আৰু যোৱাকালি আমাৰ মজাকে কনচাৰ্ট শেষ হ'ল, আৰু এতিয়া আমি শুই উঠিলোঁ, আৰু এইফালে আমাৰ মিকু, আৰু মিকুৰ এইফালে বাপেক। দেখিছেনে এইফালে, এয়া আমাৰ কেম্প, মানুহবিলাকতো গ'লে কিছুমান ন বনাই আছে মেগী আৰু কণী, যাওক দেখা হ'ব লগা। বেয়াই লাগিছে, কেম্প চাইটটো বিৰাই দিম। এইটো পিছে আমাৰ দুদিন আগৰ ভিডিঅ' দেই, আৰু এয়া বৰলুইটৰ ফোন নাম্বাৰ আছে, আপোনালোকে কণ্টেক্ট কৰিব পাৰে নেক্সট নেক্সট ফেষ্টিভেলৰ কাৰণে যদি আহিব বিচাৰে। বনাই আছে মেগী, এই দাদাহঁতে বনাই আছে মেগী, আৰু মই অলৰেডি মেগী খালোঁ। আৰু আমাৰ মানে কেম্প চাইট যিহেতু আছেই, দুদিনৰ কাৰণে মানুহবিলাক আছে, গতিকে মানে কি আৰু বাথৰুম লেট্ৰিন চব লাগিব ন, সেইটোৰ কাৰণেও ব্যৱস্থা কৰা আছে, সেইটোও তেওঁক দেখাই দিম অলপ। ইয়াত ধনী দুখীয়া বুলি একো নাই, ইয়াতে লাইন পাতি পাতি হাগিব লাগিব, মুতিব লাগিব। মই আছিলোঁ ইয়াত, ৰ'ব দেই আপোনালোকক দেখাই আছোঁ, আৰু মই আছিলোঁ ইয়াতে ৰাতি, আৰু এইফালে চাব পাৰে টেণ্টে টেণ্ট, আৰু পুৰা ৰাতি মজাকৈ টোপনি আহিছে কনচাৰ্ট চাই কিনে, আৰু এতিয়া অলপমান চাফা হৈ ল'ব, মুখ চুখ দেখাত বেয়া হৈ আছে দেখিছেনে, আৰু গৰম লাগিছে, চ' তাততো শুলোঁ, কাৰণ বহুত বেছি গৰম লাগিছে মানে, এতিয়া ৰাতি পুৰা ঠাণ্ডা, কঁপি আছোঁ মই ঠাণ্ডাত, কিন্তু একো নাই, এইবিলাকে এক্সপিৰিয়েঞ্চ, অলপমান মেকআপ কৰি লওঁ ৰ'ব। এতিয়া টেন খালী কৰি দিলোঁ একদম, আৰু এতিয়া ময়ো ৰেডি, আৰু এইফালে আমাৰ গোলাঘাটৰ, ভাল লাগিলে, কালিৰ পৰা ওচৰতে ওচৰতে আছিলোঁ, কালি লগ কৰিবলৈ হোৱা নাই, আজি আজি লগ পাই গ'লোঁ একদম গোলাঘাটৰ পৰা ইয়ালৈকে। আৰু কেনেকুৱা বোলে কনচাৰ্ট চাই? মজা একদম, মজা আছে, মোৰো ভাল লাগিলে আপোনাক লগ পাই একদম, আকৌ লগ পাম, আকৌ লগ পাম, আজি থাকিব, আজি আমি শ্বিলং যাম, ঠিক আছে। আৰু এইফালে মই যাৰ লগত আহিছিলোঁ মেইন মানুহ এইবোৰ, আৰু একদম চবে কাম কৰি আছে, কাৰণ এতিয়া আমি যাব লাগে এটা বেলেগ চাইডত, কাৰণ আজি আমি এই কেম্প চাইডটো নাথাকোঁ, এটা বেলেগ চাইডত যাম, বলক তেনেহ'লে। যদিও আমি চেৰী ব্লছম ফেষ্টিভেলত আহিছোঁ, কিন্তু মেইন কথাটো হ'ল ইয়াতে চেৰী ব্লছম গছকেইডালেই নাই এইটো চাইডে, ফেষ্টিভেলটোহে এইফালে হৈছে, গতিকে আমি ভাবিছোঁ এতিয়া চেৰী ব্লছম চাবৰ কাৰণে আমি শ্বিলং চাইড যাম এতিয়া, কাৰণ সেইটো চাইডেহে আমি গছবিলাক দেখা পাম। গছ চোৱাৰ হেঁপাহত ওলাই দিলোঁ, আৰু ফেষ্টিভেলক দিলোঁ বিদায়, আৰু আমি গৈ আছোঁ এতিয়া শ্বিলং চাইড, আৰু আহি আহি পালোঁ উমিয়াম লেক, কিন্তু এই লেকটোত কেতিয়াও মানে সোমাই পোৱা নাই, আজি ভাবিছোঁ ইয়াতে একাপ চাহ খাই চাই আহোঁ। আৰু এতিয়া আমি আহি পালোঁ উমিয়াম লেক, আৰু এইফালে দেখা পাইছে মই বহি আছোঁ উমিয়াম লেকৰ একদম ওচৰতে, মানে প্ৰথম এনেই উমিয়াম লেকেদি এনেকৈ অহা যোৱা কৰি থাকোঁ, কিন্তু মানে এনেকৈ ডাইৰেক্ট ইয়ালৈকে অহা নাই কেতিয়াও, তো এতিয়া বঢ়িয়াকৈ চিৰিত বহি কিনে একদম ওচৰতে পানী চুই আছোঁ, চাওকচোন ইমান ধুনীয়া মানে, আৰু ঠাণ্ডা ঠাণ্ডা এটা ভাইব আহিছে, ইয়াতে চাহ একাপ খাই ল'লোঁ বঢ়িয়াকৈ, আৰু এতিয়া আমি ক'ত যাওঁ ঠিক নাই, আমি চাগে আজি নাইট কেম্প ৰুটি থাকিলে মজা লাগিলে মানে, হেঁপাহটো কৰি আহিছিলোঁ আৰু চেৰী ব্লছম গছবোৰ চাম, গতিকে দেখাও পালোঁ, আৰু কি হৈছে ৰ'দটো দিলে ধুনীয়াকৈ মানে একদম উজ্বলি উঠিলে হয়, কিন্তু আমি অলপমান গধূলি টাইপ হৈ গ'ল ন আহোঁতে, সেইকাৰণে মানে এনেকৈয়ে চাইছোঁ, যি কি নহওক মনৰ আশাটো পূৰণ হ'ল, আৰু এতিয়া আমি এটা আন্ধাৰ ৰাস্তাৰে গৈ আছোঁ আমাৰ ডেষ্টিনেশ্যনলৈকে বুলি, মানে আমি আজি সেই কেম্প চাইটটো ভাঙি বেলেগত আহিলোঁ ন, কিন্তু ইয়াত অলৰেডি কেম্প বনোৱাই আছিলে, আৰু ব'লক আছোঁ কি পাওঁ। ভাল লাগিছে, ভয় লাগিছে, সব লাগিছে, কেনেকুৱা লাগিছে? ভাল লাগিছে,
আৰু কি কম মানে আমি বোৰ হৈ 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 লাষ্টত আমি এটা বহুত ধুনিয়া জায়গা জায়গা পালো ইয়েস হয় হয় কেনেকুৱা লাগিছে ফেসকল মিশন সাকসেসফুল মিশন চাইনা কেনেকুৱা কেনেকুৱা ও কি ব্লগিং ব্লগিং কৰি আছো মই আচ্ছা আচ্ছা হাই কেনেকুৱা লাগিছে এতিয়া আমি এতিয়া আমি ও এনেকে না টেন্টত সোমাম আৰু আজি ৰাতি নুকু পুৰা মাস্তি কৰি আছি আৰু ভাবিছিলো ৰাতি কি কি কৰিছো ভিডিও বনাম কিন্তু ইমানে ভাগৰ লাগিল আমাৰ একো কৰাই নহল আমি খালো কথা পাতিলো এনজয় কৰিলো অকণমান মস্তি কৰিলো তাৰপিছত শুলো আৰু ৰাতিপুৱা আয়া আৰু ৰাতি আমি আছিলো এইটো টেণ্টত মানে এইখিনি জেগাত আৰু ইয়াতে কেম্পিং কৰি আছিলো আমি এতিয়া চবে শুই শুই উঠি গা পা ধুই একদম ভাত খাব ৰেডি কেনেকুৱা বহুত ভাল লাগিছে খাদ্য হ্যাঁ বহুত ভাল লাগিছে কেনেকুৱা খাদ্য এক নম্বৰ এক নম্বৰ এক নম্বৰ কেনেকুৱা মজা মজা বঢ়িয়া বঢ়িয়া তো ইয়াতে আছিলো আমি একদম ধুনীয়া জায়গা পানী পানী তেনেহলে আজি আমি যাব লাগে আৰু খাই লৈ নেকি আৰু আমাৰ বৰলুইতাৰ মালিক মালিকীৰ বাচ্চা আমি যোনটো ঠাইত আছো নহয় কি কম আৰু মানে এই ঝৰ্ণা শব্দ শুনা পাইছে আৰু এইফালে আমি আছিলো টেণ্টত সেইফালে আৰু এই বহুত বেছি ভাল লাগিছে আৰু এইটো মানে আমাৰ ট্ৰিপৰ লাষ্ট ভিডিঅ গতিকে আপোনালোকে কেনেকুৱা হ'লে ভিডিঅ' কেইটা চাই কমেণ্ট কৰি জনাব আৰু আপোনালোকেও আহিব পাৰে বৰলুইতৰ লগত ধুনীয়া ধুনীয়াকৈ মানে ৰেছপঞ্চ কৰে তেওঁলোকে গতিকে আপোনালোকে যদি বৰলুইতৰ লগত মানে কানেক্ট হ'ব বিচাৰিছে কণ্টেক্ট কৰিব কণ্টেক্ট নাম্বাৰটো দি দিছোঁ অঁ আজি আমি বিদায় লওঁ আৰু নেনাবা বিদায় হৈ গৈছে অঁ নেনাবা নকৰে মানে আমি একে লগৰ হয় নেনাবা হয় আৰু মেইন কথা বেয়া লাগিছে আৰু ইমান দুদিনৰ ট্ৰিপ কৰি আমি এতিয়া ফাইনালি এণ্ড হৈ গৈছে আমাৰ ট্ৰিপ তাকেতো ষ্টিল বহুত দুখ লাগি আছে গুৱাহাটীতে থাকিম থাকিম লগ পাই থাকিম আৰু নেক্সট ট্ৰিপ আহি থাকিব ন ফেলকন হৰ্ণবিল এটা আমাৰ হৰ্ণবিল আহি আছে আৰু ফেলকন তো মনোজিতাক ফেলকনটো লগ পাব হৰ্ণবিলটো নাজানো তাই নাজানো বুলি কনটেক্ট কৰিব নাম্বাৰ দি দিছো যদি যায় আপোনালোকে আমাৰ লগত নেকি ইয়েছ বৰলুই বৰলুই জিনিস একদম শেষৰ দিনা এইটোৱেই ভাল লাগে গৈছিলোঁ অচিনাকি হৈ ঘূৰি আহিলোঁ আকৌ সকলো এটা পৰিয়াল হৈ বহুত বেছি ভাল লাগিল আৰু ঘৰত আহি কাক দেখিলোঁ জানেনে ৰাইচ আহি পালোঁ একদম ঘৰ শ্বিলং ফুৰিলোঁ ফেষ্টিভেল চালোঁ কিন্তু সেইদিনাখনে আমাৰ এইফালে দাদা দাদা নহয় খুৰা আৰু খুৰী ডেকা খুৰা খুৰী আমাৰ দলি বুলি মাতো আমাক ওলাইছিল বঢ়িয়াকে এটা থবা যাওঁ আৰু লগ পালো আজি দিনটো কাৰণ সেইদিনা যোনদিনা মই শ্বিলং গৈছো সেইদিনাখনে এটাও ফুৰিব গৈছে দাদাৰ লগত কেনে লাগিল আমাৰ ঘৰত আহি আৰু আহি পাই গলো ঘৰ আৰু আজি আমি গৈ আছো নলবাৰীৰ ৰাস চাব আৰু আপোনালোক ৰাস চালেনে নাই মানে আৰম্ভ হৈছেই দিয়কচোন তথাপিতো প্ৰথমতেই চাওঁ তেতিয়া ভিৰ ভাৰটো অলপ কমে গতিকে আজি আমি গৈ আছো নলবাৰীৰ ৰাস চাব যদি আপোনালোক আজি আহে নলবাৰীৰ ৰাসত তেতিয়াহ'লে দেখা পাই যদি মাতটো দিব আৰু সেয়াই আৰু ভিডিঅ'টো কেনেবা লাগে কমেণ্ট কৰি জনাব লাইক কৰিব ছাবস্ক্ৰাইব কৰিব আৰু নলবাৰীৰ ৰাস নেক্সট ভিডিঅ'ত চাব বাই বাই